নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকে স্ক্ৰীণত নিশ্চয় এখন ন'টিফিকেশ্যন দেখা পাইছে এই ন'টিফিকেশ্যন মতে ত্ৰিছ এপ্ৰিল তাৰিখে হায়াৰ ছেকেণ্ডেৰী ফাইনেল ৰিজাল্ট ঘোষণা কৰা হ'ব আৰু কেইটামান ৱেবছাইট আছে ৱেবছাইট মেনশ্যন কৰা হৈছে গতিকে এই যিখন ন'টিফিকেশ্যন এই ন'টিফিকেশ্যনখন প্ৰকৃততে সঁচা নে মিছা প্ৰথমে আমি যদি চাওঁ ন'টিফিকেশ্যনখনৰ ডেটটো চৌবিছ তাৰিখ গতিকে চৌব্বিছ তাৰিখৰ চৌবিস এপ্রিলতে প্ৰকাশ পোৱা যদি নটিফিকেশ্যনখন প্ৰকৃততে প্ৰকাশ পালেহেঁতেন হতেন ইতিমধ্যেই সকলেই অবগত হলহ গিয়ে প্রথম সাদেই আমি যদি ডেটটো চাওঁ ডেটটো চালেই নহয় যেন লাগে আৰু দ্বিতীয়তে আসাম হায়াৰ সেকেন্ডারি এডুকেশ্যন কাউন্সিলৰ অফিচিয়েল ওয়েবসাইটত আমি ভিজিট কৰি চালোঁ তাতো তেনেধৰণৰ কোনো ধৰণৰ নটিফিকেশ্যন এতিয়ালৈকে পাব্লিছ হোৱা নাই তৃতীয়তে শিক্ষামন্ত্ৰী মহোদয় মুখ্যমন্ত্ৰী মুখ্যমন্ত্রী মহোদয় ছচিয়েল মিডিয়া হেণ্ডেলত বা সংবাদ মাধ্যমৰ আগতো এতিয়ালৈকে তেনেধৰণৰ কোনো বক্তব্য প্ৰকাশ কৰা নাই গতিকে সকলোখিনি দিশ চাই আমি এটা কথা ক'ব পাৰোঁ যে এইখন এখন ফটোশ্বপ কৰি কোনোবাই ছ'চিয়েল মিডিয়াত চাৰ্কুলেট কৰা এখন ন'টিফিকেশ্যন যিখনৰ সত্যতা বা গ্ৰহণযোগ্যতা আমি নাই বুলি ক'ব পাৰোঁ ইতিমধ্যে আপোনালোকে গম পাইছে যে হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট সম্পৰ্কত শিক্ষামন্ত্ৰী মহোদয়ে তেখেতৰ মন্তব্য আগবঢ়াইছে যে খুব বেছি দেৰি হ'লে পাঁচ মিনিৰ ভিতৰত হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট দিয়া হ'ব অৰ্থাৎ আগন্ত এই সপ্তাহতে ৰিজাল্ট দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে পাঁচ মে'ৰ আগতে গতিকে ৰাতিপুৱা তেওঁলোকে নটিফিকেশ্যনটো দিব আৰু লগালগ ৰিজাল্ট ঘোষণা কৰা হ'ব এনেধৰণৰ বা বাতৰিবোৰ আপোনালোক সাৱধানে থাকিব কিয়নো যিসকল পৰীক্ষাৰ্থীয়ে ছাত্ৰ ছাত্ৰী ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে পৰীক্ষা দিছে যথেষ্ট চিন্তাত আছে আৰু বহুতেই নিজৰ চেনেলত ভিউজৰ কাৰণে এনেধৰণৰ বাতৰি তেওঁলোকে চাৰ্কুলেট কৰে গতিকে এইখন এখন সত্য নটিফিকেশ্যন যেন লগা নাই কিয়নো চৌবিছ তাৰিখে যদি প্ৰকাশ পালেহেঁতেন নটিফিকেশ্যনখন সকলোৱে আমি গম পালোহেঁতেন সত্য বাতৰি পালে আপোনালোকক জনাবলৈ নিশ্চয় চেষ্টা কৰিম ধন্যবাদ